Subscribe and hit the bell icon for get latest update. ফালবেলা গুৰুত্বপূৰ্ণ নোটিফিকেশন আৰু সেই নোটিফিকেশনটো প্ৰকাশ কৰিছে সিলেবাস আৰু সেই সিলেবাসটো আহি থকা যিটো এলপি আৰু ইউপি টেট হ'ব গতিকে আহি থকা ই আৰু ইউপি টেটৰ বাবে আজি সিলেবাস তেওঁলোকে মুকলি কৰি দিছে গতিকে আজি 9 ছেপ্টেম্বৰ আৰু 9 ছেপ্টেম্বৰ এইটো আজি সিলেবাস প্ৰকাশ কৰিছে অসম সৰ্বশিক্ষা অভিযান ফালৰ পৰা গতিকে আহি থকা টেট পৰীক্ষাত এলপি আৰু ইউপি বাবে কোনকেইটা চেপ্টাৰ পঢ়িব লাগিব বা কেনেকুৱা ধৰণৰ সিলেবাস আহিব আজি আমি ভিডিঅ'টো দেখাম গতিকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব গতিকে ইয়াত ফাৰ্ষ্টতে আমি এটো দেখাই দিছো ইয়াৰ পেপাৰ 1 পেপাৰ 1 থাকিব 1 ৰ পৰা 5 পৰা পঞ্চম শ্ৰেণীলৈ এটো পেপাৰ 1 ৰ পৰীক্ষা হিচাপে অনুষ্ঠিত হ'ব আৰু ইয়াত কি থাকিব ইয়াত ডিটেইলছ ভাবে ইয়াত উল্লেখ কৰিছে ইয়াত এক নম্বৰতে থাকিব চাইল্ড ডেভেলপমেন্ট এণ্ড পেডাগজি গতিকে এটোত থাকিব 30 মাৰ্কস ল্যাঙ্গুৱেজ 1 ত থাকিব নিজৰ যিটো এমআইএল হয় আসামিজ থকা বিলাকৰ আসামিজ আৰু বেংগলী থকা বিলাকৰ বেংগলী আৰু যাৰ যিটো ল্যাঙ্গুৱেজ হয় হেতুত থাকিব 30 মাৰ্কস ল্যাঙ্গুৱেজ 2 থাকিব ইংলিশ আৰু ইংলিশ এটো সকলোৱে ল'ব লাগিব এটো কম্পালসৰি আৰু ইয়াত থাকিব 30 মাৰ্কস তাৰ পিছত থাকিব গণিত ম্যাথমেটিক্সত থাকিব 30 মাৰ্কস আৰু পৰিবেশত থাকিব 30 মাৰ্কস টোটাল হ'ব এই পৰীক্ষাটো 150 নম্বৰৰ ভিতৰত গতিকে এটো হ'ল পেপাৰ 1 ক্লাস 1 ৰ পৰা 5 ৰ ভিতৰত গতিকে ইয়াত চাইল্ড ডেভেলপমেন্ট এণ্ড পেডাগজিত কি থাকিব আমি এটা দেখাব লৈছো গতিকে ইয়াত ফাৰ্ষ্টতে আমি আইলো চাইল্ড ডেভেলপমেন্ট পেডাগজি গতিকে ইয়াত থাকিব আমি ইয়াত পঢ়িব লাগিব চাইল্ড ডেভেলপমেন্ট পেডাগজিত এটো সবই ল'বই লাগিব এটো কম্পালসৰি হয় গতিকে ইয়াত চাইল্ড ডেভেলপমেন্ট ফাৰ্ষ্ট এটো থাকিব আৰু ইয়াত শিশুৰ বয়স থাকিব 6 পৰা 11 বছৰ বয়সৰ ভিতৰত আৰু ইয়াত থাকিব চাইল্ড ডেভেলপমেন্টত concept and stage of development characteristics of different stages of develop 2 নম্বৰ থাকিব factors influencing child development biological heredity psychological and environmental factors তাৰ পিছত থাকিব dimension of child development ইয়াত থাকিব physical cognitive emotional social and moral development of language during early childhood and later childhood তাৰ পিছত inferences থাকিব concept and areas of individual difference intra and inter individual differences in various areas of interest habit aptitude intelligence creativity and their assessment আৰু personality থাকিব concept and types of personality and factor influencing personality behavioral problem of children এটো থাকিব attention deficiency hyperactivity disorder oppositional defiant disorder conduct disorder cause and remedies এখিনি থাকিব লগতে adjustment থাকিব concept of mental health and hygiene গতিকে child development এখিনি থাকিব ইয়াত বয়সটো হৈছে 6 পৰা 11 বছৰ বয়সৰ ভিতৰলৈকে এখিনি পঢ়িব আছে process of learning এটা অধ্যয়নৰ কি থাকিব ইয়াত meaning and nature of learning অধ্যয়নৰ প্ৰকৃতি আৰু factor effective learning maturation and readiness for learning motivation and learning method of learning measure laws of learning with their educational implication or theories of learning এখিনি থাকিব আৰু ইয়াত থাকিব constructivism এখিনি থাকিব লগতে থাকিব pedagogy থাকিব knowledge of children from diverse context socio-cultural background থাকিব children with special needs inclusive education understanding children with learning difficulties and behavioral problems তাৰ পিছত organizing teaching থাকিব teaching and plan activity phase of teaching different methods of teaching lecture method project method session method heuristic method concept of TLM teaching learning material ইয়াৰ ওপৰত থাকিব যিসকলে DLED কৰিছে তেওঁলোকে এটো গম পাব আৰু and its importance teaching learning materialৰ গুৰুত্ব কি এটো লাগিব diagnostic and remedial teaching এটো লাগিব classroom management শ্ৰেণী কোঠা কেনেকৈ মেনেজ কৰিব লাগে এটো থাকিব role of teacher and a student leadership quality of teacher time and task management এটো থাকিব লগতে concept of childhood থাকিব centered teaching and competency based teaching evaluation আৰু মূল্যাঙ্কন থাকিব continuous and comprehensive evaluation formative and summative evaluation গতিকে এখিনিত পেপাৰ 1 ৰ বাবে এখিনি চাইল্ড ডেভেলপমেন্ট পেডাগজি এখন পেপাৰৰ বাবে এখিনি চাব লাগিব আমি এলো আসামিজ যিসকলৰ এমআইএল আসামিজ হয় তেওঁলোকৰ পঢ়িব লাগিব ইয়াত দি দিছে অসমীয়া ভাষাৰ জন্ম ক্ৰমবিকাশ উপভাষা সম্পৰ্কে সাধাৰণ ধাৰণা অসমীয়া সাহিত্যৰ প্ৰতিযোগা সাহিত্যিক শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱ লক্ষ্মীনাথ বেজবৰুৱা পদ্মনাথ গোহাঁই বৰুৱা চন্দ্ৰকুমাৰ আগৰৱালা হেম বৰুৱা ভৱেন্দ্ৰনাথ শইকীয়া আৰু নিমল প্ৰভা বৰদলৈ কিছু জ্ঞান থাকিব লাগিব আৰু লগতে ব্যাকৰণ থাকিব অসমীয়া ভাষাৰ স্বৰ বৰ্ণমালা আৰু ব্যঞ্জন বৰ্ণমালা সম্পৰ্কে ধাৰণা নটবিধি সত্ৰবিধি সম্পৰ্কে ধাৰণা অসমীয়া সন্ধি সম্পৰ্কে ধাৰণা জতুৱা ঠাঁচ আৰু খণ্ড বাক্যৰ প্ৰয়োগ সম্বন্ধবাচক পুৰুষ বিভক্তি আৰু বিভক্তি লিংগ বচন নিৰ্দিষ্ট বাচক প্ৰত্যয় আদি সম্পৰ্কে ধাৰণা আৰু লগতে থাকিব মাতৃভাষা শিক্ষণৰ উদ্দেশ্য আৰু লক্ষ্য ভাষা শিক্ষণৰ মূল চাৰিটা কৌশল যেনে
শ্ৰৱণ কথন পঠন আৰু লিখন সম্পৰ্কে বিতংকৈ জনা গতিকে যিসকলৰ MIL আছামিজ আছে তেওঁলোকে এইখিনি পঢ়িব লাগিব আৰু ইয়াত টোটাল মাৰ্কছ থাকিব 30 তাৰপিছত তেনেকৈ ইয়াত বেংগলীখিনিও দি দিয়া আছে গতিকে আমি ইয়াতখিনি গোটেইখিনি ইয়াত কৈ নিদিওঁ আমি ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ তাত গৈ PDF-টো ডাউনলোড কৰি ল'ব পাৰিব তেনেকৈ মণিপুৰী ইয়াত দিয়া আছে লেংগুৱেজটো হ'ল ইংলিছ এইটো চবেই ল'ব লাগিব এইটো কম্পালচৰি আৰু ইয়াত 30 মাৰ্কছ থাকিব ইয়াতো আৰু ইয়াত লেংগুৱেজটো ইংলিছত কি থাকিব ইয়াত দি দিছে পেডাগজি থাকিব ফাৰ্ষ্টতেই ডেভেলপমেণ্ট অফ 4 স্কিলছ listening speaking reading writing ইয়াত থাকিব আৰু elements of language preliminary concept of language functions learning and acquisition vocabulary development structure of sentence teaching learning materials in English continuous and comprehensive assessment assessing 4 skill listening speaking reading and writing আৰু pedagogy দেখিনি ইংলিছৰ কাৰণে পঢ়িব লাগিব আৰু মেথডত থাকিব approaches methods techniques and strategies আৰু গ্ৰামাৰ থাকিব ইয়াত parts of speech noun adjective verb এইবিলাক চাব লাগিব লগতে jumble words word order এখিনি থাকিব আৰু correct form of verbs থাকিব tense থাকিব আৰু verb phrase থাকিব article determiners synonym সমাৰ্থক বিপৰীত শব্দ এইবিলাক থাকিব preposition থাকিব punctuation থাকিব question pattern WH ask question tag question আৰু sentence pattern বিভিন্ন ধৰণৰ types of sentence constructs এইবিলাক থাকিব লগতে connector linking words গতিকে ইয়াৰ আমি ভিডিও ডেসক্ৰিপচন আমি লিংক দি দিছো লগতে ভিডিও এন্ড স্ক্ৰিনতো বিভিন্ন ধৰণৰ ইংলিছৰ ভিডিওবিলাক আহি আছে আগন্তুক টেট এক্সামৰ বাবে গতিকে তেওঁলোকে এইবিলাক চাব পাৰে গতিকে ইংলিছৰ কাৰণে এইখিনি পঢ়িব লাগিব ইয়াত টোটাল থাকিব 30 মাৰ্কছ গণিততো তেনেকৈ 30 মাৰ্কছ থাকিব এই গণিতত থাকিব প্ৰথমে নাম্বাৰ সিস্টেম নাম্বাৰ থাকিব নেচাৰেল নাম্বাৰ স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা ইভেন এণ্ড অড থাকিব প্ৰাইম নাম্বাৰ মৌলিক সংখ্যা থাকিব কম্পোজিট নাম্বাৰ প্লেস ভ্যালু সিস্টেম স্থান মান থাকিব 4 ফান্ডামেন্টাল অপাৰেশন অফ নাম্বাৰস যোগ বিয়োগ পূৰণ হৰণ এইবিলাকৰ সৰল কৰা অংক থাকিব আমি ভিডিও ডেসক্ৰিপচনতো লিংক দিয়া আছে বিভিন্ন সৰল অংক লগতে ভিডিও এন্ড স্ক্ৰিনতো আহি আছে ফ্যাক্টৰস এণ্ড মাল্টিপলস পূৰণ অংক থাকিব প্ৰাইম ফ্যাক্টৰ মৌলিক উৎপাদক থাকিব আৰু লসাগু থাকিব গসাগু থাকিব স্কিপ কাউন্টিং থাকিব গ্ৰুপ কাউন্টিং কম্পাৰিজন এসেন্ডিং ডিসেন্ডিং ডাঙৰ পৰা সৰু সজোৱা এইবিলাক থাকিব লগতে application of number in real life এটো থাকিব লগতে গড় থাকিব গতিকে আমি ভিডিও ডেসক্ৰিপচনতো বা এন্ড স্ক্ৰিনত দি দিছো গড়ৰ কেনেকুৱা অংক কৰিব লাগিব পাৰে আগন্তুক এক্সামৰ খেয়া পাব লগতে ফ্ৰেকশন থাকিব ইয়াত কনসেপ্ট অফ ফ্ৰেকশন টাইপস অফ ফ্ৰেকশন ভগ্নাংশৰ ভাগ আৰু ইয়াত এডিশন সাবট্ৰেকশন ভগ্নাংশ কেনেকৈ যোগ কৰে বিয়োগ কৰে পূৰণ আৰু হৰণ এই গোটেইখিনি জানিব লাগিব দশমিক ভগ্নাংশৰ পাৰ্চেন্টেজ কেনেকৈ উলিয়াই ইয়া জানিব লাগিব তাৰ পিছত আহিব মানি টকা তাইত থাকিব কনসেপ্ট অফ মানি কনভাৰ্সন অফ rupees and পইচা টকা কেনেকৈ পইচালে নিয়ে পইচা কেনেকৈ টকালে নিয়ে ইয়া জানিব লাগিব লগতে পইচা বিভিন্ন ধৰণৰ টকাৰ যিটো সমস্যা সেই সমস্যাবিলাকৰ অংক কৰিব লাগিব লগতে লাভ আৰু লোকচানৰ অংক কৰিব লাগিব তাৰ পিছত থাকিব জ্যামিতিত থাকিব কনসেপ্ট এণ্ড আন্ডাৰষ্টেণ্ডিং অফ ডিফাইন্ড শেপস বিভিন্ন ধৰণৰ চিত্ৰ থাকিব লাইন থাকিব ৰেখা থাকিব কোণ থাকিব তাৰ পিছত বিভিন্ন ৰশ্মি থাকিব টাইপস অফ এংগলছ বিভিন্ন ধৰণৰ ত্ৰিভুজৰ ভাগবিলাক থাকিব কোণৰ ভাগ থাকিব আৰু কোৱাড্ৰিলেটাৰেল থাকিব সাৰ্কুল বৃত্ত থাকিব দিক প্ৰস্থ এই পৰিসীমা ইয়া কেনেকৈ উলিয়াই এইবিলাকো জানিব লাগিব আৰু লগতে সময় আৰু আয়তন এইবিলাকো উলিয়াব লাগিব ডাটা হেণ্ডলিংত থাকিব ইন্ট্ৰোডাকচন টু ডাটা ৰিপ্ৰেজেন্টেশন অফ ডাটা পিক্টোগ্ৰাফ বাৰ গ্ৰাফ এটো দণ্ডচিত্ৰ পাই চিত্ৰ এইবিলাকো জানিব লাগিব আৰু লগতে স্তম্ভলেখ এইবিলাক জানিব লাগিব আৰু বিভিন্ন ধৰণৰ ইয়াত আছে ইন্টিগ্ৰেশন অফ ICT টিচিং মেথমেটিক্স ইয়াত থাকিব ইম্পৰ্টেন্স অফ ICT ইন টিচিং মেথমেটিক্স ইউজ অফ ICT ইন টিচিং মেথমেটিক্স গতিকে এইখিনি মেথছৰ কাৰণে 1 পৰা 5 লৈ লয়াৰ প্ৰাইমেৰী কাৰণে এইখিনি পঢ়িব পৰিবেশ এনভায়ৰনমেন্টাল ষ্টাডিজ এটো কম্পালসৰি এটো সবেই ল'ব লাগিব এটো ইয়াত পৰিবেশত কি আহিব ইয়াতো 30 মাৰ্কছ থাকিব ইয়াত থাকিব চিলড্ৰেন এনভায়ৰনমেন্ট নিয়াৰ এণ্ড ফাৰ ওচৰ আৰু আঁতৰ ইয়াত থাকিব টাইপস অফ এনভায়ৰনমেন্ট বিভিন্ন ধৰণৰ পৰিবেশৰ ভাগ থাকিব প্ৰাকৃতিক পৰিবেশ সামাজিক পৰিবেশ ইয়াত থাকিব নেচাৰেল এনভায়ৰনমেন্ট প্ৰাকৃতিক পৰিবেশত থাকিব প্লেন্টছ এণ্ড এনিমেলছ ইন সাৰাউণ্ডিং আমাৰ চাৰিফালৰ জীৱ-জন্তু গছ এইবিলাক থাকিব ইকোসিস্টেম পৰিস্থিতি তন্ত্ৰ থাকিব প্ৰডিউচাৰ প্ৰাইমেৰী সেকেন্ডাৰী টেৰিটৰি কনজিউমাৰ এইবিলাক থাকিব social and man-made environment family house neighborhood social institution state district গাঁও পঞ্চায়ত neighborhood state উত্তৰ পূৰ্বাঞ্চলৰ এইখিনি জানিব লাগিব আৰু বিভিন্ন ধৰণৰ ৰাজ্যৰ উৎসৱ আৰু ৰাষ্ট্ৰীয় উৎসৱ ৰাজ্যিক উৎসৱ এইবিলাক জানিব লাগিব আৰু some social issues জানিব লাগিব illiteracy child labor superstition gender discrimination use of computer and internet as a means of communication কম্পিউটাৰৰ ওপৰতো জানিব লাগিব child's need এটো থাকিব water soil food plants এইবিলাক জানিব লাগিব ইয়াৰ protection of environment আমি পৰিবেশ সংৰক্ষণৰ কাৰণে কি ব্যৱস্থা ল'ব লাগিব ইয়াত এইখিনি জানিব লাগিব conservation of natural resource প্ৰাকৃতিক সম্পদ কেনেকৈ আমি সংৰক্ষণ কৰিব লাগে এইবিলাক জানিব লাগিব আৰু পেডাগজি ইয়াত থাকিব concept meaning and approach of environmental studies nature and scope of environmental studies
objective of teaching environmental studies আৰু different approaches of teaching environmental studies গতিকে পৰিৱেশৰ কাৰণে এইখিনি পঢ়িব লাগিব এইখিনিত থাকিব 30 মাৰ্কছ আৰু এইখন হ'ল পেপাৰ 1 ৰ বাবে ক্লাছ 1 ৰ পৰা 5 ৰ বাবে যিসকলে দিব এলপি টেট তেওঁলোকৰ বাবে এইটো সিলেবাস ফলো কৰিব লাগিব 2021 চনৰ এইটো সিলেবাস হয় গতিকে এইটো আজি প্ৰকাশ কৰিছে গতিকে এইটো হ'ল এলপি টেটৰ বাবে এবাৰ আমি আহিলো ইউপি টেটৰ বাবে আপাৰ প্ৰাইমেৰী কাৰণে কেনেকুৱা ধৰণৰ আমি আহিলো সিলেবাস 6 ৰ পৰা 8 লৈকে এইটো আপাৰ প্ৰাইমেৰী ইউপি কাৰণে কেনেকুৱা ধৰণৰ সিলেবাস আৰু কি কি পঢ়িব লাগিব এবাৰ আমি এইটো ভিডিও দেখাম আৰু এখন পেপাৰ 2 হিচাপে থাকিব আৰু ইয়াত থাকিব ইয়াত চাইল্ড ডেভেলপমেন্ট এণ্ড পেডাগজি আৰু ইয়াত থাকিব 30 মাৰ্কছ ল্যাঙ্গুৱেজ 1 আগৰ দৰে ইয়াতো 30 মাৰ্কছ থাকিব আসামিছত আৰু ল্যাঙ্গুৱেজ 2 ইয়াত থাকিব 30 মাৰ্কছ তাৰ পিছত ইয়াত সিলেক্ট কৰিব লাগিব যিসকল সায়েন্সৰ ষ্টুডেন্ট আছে তেওঁলোকে ম্যাথমেটিক্স বা সায়েন্স যিকোনো এটা ল'ব পাৰে আৰু ইয়াত 60 মাৰ্কছ থাকিব তাৰ লগতে সোশিয়েল ষ্টাডিজ যিসকলে সোশিয়েল ষ্টাডিজৰ যিসকল শিক্ষক আছে তেওঁলোকে সোশিয়েল ষ্টাডিজ ল'ব লাগিব আৰু ইয়াত থাকিব 60 মাৰ্কছ টোটাল থাকিব ইয়াত 150 ডেভেলপমেন্ট ফৰ চিলড্ৰেন 12 টু 14 এতিয়া আগৰ দৰে আগৰখনত 6 ৰ পৰা 11 ধৰি দিয়া আছিল আৰু ইয়াত 12 ৰ পৰা 14 ইয়াৰ্ছ এজলৈকে পঢ়িব লাগিব শিশু বিকাশ আৰু ইয়াত আগৰ দৰে এইখিনি একেই হয় ফেক্টৰছ ইনফ্লুৱেন্সিং ডেভেলপমেন্ট মাত্ৰ ইয়াত এজটো অলপ বঢ়াই দিয়া আছে 12 ৰ পৰা 14 বছৰ বয়সৰ শিশুৰ বিকাশৰ বিষয়ে ইয়াত পঢ়িব লাগিব আৰু ইয়াত ডাইমেনশ্যন অফ চাইল্ড ডেভেলপমেন্ট এইখিনি ইয়াত পঢ়িব লাগিব ইন্ডিভিজুৱেল ডিফাৰেন্সেছ এইখিনি থাকিব পাৰ্সোনালিটি থাকিব এডজাষ্টমেন্ট থাকিব এডলসেন্স ষ্টেজ অফ এডলসেন্স প্ৰবলেমছ অফ এডলসেন্স শিশু বিকাশৰ ইয়াত বিভিন্ন ভাগবিলাক থাকিব কৈশোৰ কালৰ কি সমস্যা হয় এইবিলাক ইয়াত পঢ়িব লাগিব তাৰ পিছত ইয়াত থাকিব প্ৰসেছ অফ লাৰ্নিং মিনিং এণ্ড নেচাৰ অফ লাৰ্নিং থাকিব ফেক্টৰ এফেক্টিং লাৰ্নিং থাকিব মেচুৰেশ্যন অন ৰেডিনেছ ফৰ লাৰ্নিং এয়া পঢ়িব লাগিব আৰু লগতে motivation and learning method of learning measure loss of learning with their educational implication এয়া পঢ়িব লাগিব তাৰ পিছত theories of learning আগৰ দৰে ইয়াতো একেই আছে পেপাৰ 1 খনত যি আছিল পেপাৰ 2 টো একেই আছে কানেকচনিজম কন্ডিশনিং কনস্ট্ৰাকটিভিজম আৰু পেডাগজি দেখিনি আগৰ দৰে ইয়াতো একেই থাকিব নলেজ অফ চিলড্ৰেন ফ্ৰম ডাইভাৰ্স কনটেক্সট অৰ্গানাইজিং টিচিং ক্লাছৰুম মেনেজমেন্ট কনসেপ্ট অফ চাইল্ড চেন্টাৰ টিচিং এণ্ড কম্পিটেন্সি বেসড টিচিং আৰু মূল্যাঙ্কন এইখিনি থাকি এবাৰ আমি আসামিজ যিসকলৰ ল্যাঙ্গুৱেজ আসামিজ 1 যিসকলে এমআইএল আসামিজ তেওঁলোকে ইয়াত পঢ়িব লাগিব 6 ৰ পৰা 8 ৰ যিসকল ইউপি দিব ইউপি লেভেলৰ যিটো টেট তাত অসমীয়া ইয়াত পঢ়িব লাগিব অসমীয়া ভাষাৰ জন্ম আৰু ক্ৰমবিকাশ সম্পৰ্কে অসমীয়া ভাষাৰ উপভাষাৰ বিষয়ে দি ধাৰণা আধুনিক অসমীয়া সাহিত্যৰ বিভিন্ন লেখক লক্ষ্মীনাথ বেজবৰুৱা পদ্মনাথ গোহাঞি বৰুৱা চন্দ্ৰকুমাৰ আগৰৱালা জ্যোতিপ্ৰসাদ আগৰৱালা ভৱেন্দ্ৰনাথ দত্ত বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য তেওঁলোকৰ জীৱনী পঢ়িব লাগিব আৰু লগতে ব্যাকৰণ শব্দ বিভক্তি ক্ৰিয়া বিভক্তিৰ ধাৰণা থাকিব লাগিব সন্ধি আৰু সমাসৰ পাৰ্থক্য জানিব লাগিব জ্যোতি চিহ্নৰ ব্যৱহাৰ জানিব লাগিব জতুৱা ঠাঁচ বা খণ্ড বাক্য জানিব লাগিব সমাৰ্থকৰ বিপৰীত শব্দ জানিব লাগিব ঠিক তেনেদৰে সুকীয়া বানান অসমীয়াৰ উচ্চাৰণৰ পাৰ্থক্য নথকা কিছুমান শব্দৰ প্ৰয়োগৰ পাৰ্থক্য জনা এইবিলাক জানিব লাগিব আৰু প্ৰত্যক্ষ উক্তি পৰোক্ষ উক্তি নেৰেচন যাক কয় সেইটো জানিব লাগিব অসমীয়া ভাষাত লিংগৰ ধাৰণাৰ ব্যৱহাৰ এইবিলাক জানিব লাগিব লগতে মাতৃভাষা শিক্ষণৰ দ্বিতীয় ভাষা শিক্ষণৰ উদ্দেশ্য আৰু পাৰ্থক্য সম্পৰ্কে জানিব লাগিব তাৰ লগতে শ্ৰৱণ কথন পঠন লিখন এই চাৰিটাৰ মৌলিক ধাৰণা জানিব লাগিব গতিকে যিসকলে এমআইএল আসামিজ ল'ব তেওঁলোকে এইখিনি পঢ়িব লাগিব ল্যাঙ্গুৱেজটো ইংলিছ থাকিব ইয়াত ইংলিছত ইয়াত আগৰ ইয়াত পেডাগজি অফ ল্যাঙ্গুৱেজ টিচিং থাকিব ইয়াত একুইজিশন থাকিব প্ৰিন্সিপলছ অফ ল্যাঙ্গুৱেজ টিচিং ফাংচন অফ ল্যাঙ্গুৱেজ থাকিব ডেভেলপমেন্ট অফ ফ'ৰ স্কিলছ লিসেনিং স্পিকিং ৰিডিং এণ্ড ৰাইটিং ইয়া পঢ়িব লাগিব লগতে কন্টিনিউয়াছ এণ্ড কম্প্ৰিহেনসিভ এছেছমেন্ট assessing the four skills listening speaking reading and writing এ পঢ়িব লাগিব আৰু লগতে language difficulties attitude towards errors and mistake of second language learning এ পঢ়িব লাগিব আৰু 6 নম্বৰ থাকিব teaching learning material TLM থাকিব আৰু লগতে teaching of vocabulary and structure এ পঢ়িব লাগিব আৰু মেথড থাকিব মেথড approaches techniques strategies of teaching এইখিনি পঢ়িব লাগিব আৰু লগতে ইয়াত গ্ৰামাৰ থাকিব correct tense part of speech phrase and clause determiners voice narration transitive intransitive verb prefix suffix vocabulary synonym antonym আৰু homonym এইবিলাক জানিব লাগিব লগতে simple compound complex sentence আৰু question pattern আৰু tag question এই কেনেকৈ কৰে এইখিনি জানিব লাগিব আমি ভিডিওৰ এণ্ড স্ক্ৰিনত বিভিন্ন ধৰণৰ ভয়েস নেৰেচনৰ ভিডিও দিয়া আছে সেইবিলাক তাৰ পৰা কালেক্ট কৰিব পাৰিব বাইলো ম্যাথমেটিক্স যিসকলে ম্যাথমেটিক্স বাছি ল'ব সায়েন্সৰ যিসকল আছে তেওঁলোকে ম্যাথমেটিক্সত 30 নম্বৰ থাকিব গতিকে ইয়াত ম্যাথমেটিক্সৰ নাম্বাৰ সিস্টেম থাকিব ইয়াত নেচাৰেল নাম্বাৰ থাকিব টেষ্ট অফ ডিসেবিলিটি হোল নাম্বাৰ পূৰ্ণ সংখ্যা থাকিব ইয়াত নিগেটিভ নাম্বাৰ ধনাত্মক সংখ্যা ঋণাত্মক সংখ্যা অখণ্ড সংখ্যা পৰিমেয় অপৰিমেয় গোটেই সংখ্যাবিলাক জানিব লাগিব লগতে এলসিএম এচিএফ লসাগু আৰু গসাগু জানিব লাগিব আৰু লগতে প্ৰপাৰ্টিজ অফ নাম্বাৰছ জানিব লাগিব স্কয়াৰ জানিব লাগিব বৰ্গ কেনেকৈ কৰে ঘনফল কেনেকৈ উলিয়ায় এইবিলাক জানিব লাগিব আৰু ঘাত জানিব লাগিব আৰু সোশিয়ালি এপ্লিকেবল ম্যাথমেটিক্সত থাকিব অনুপাত সমানুপাত
আৰু সৰল সুদ এইবিলাক থাকিব আৰু ইউনিটি মেথড ডিসকাউন্ট প্ৰফিট আৰু লছ এইবিলাক থাকিব আৰু জ্যামিতিত থাকিব বীজগণিত থাকিব ইয়াত algebraic expression their types operation on algebraic expression আৰু ইয়াত বিভিন্ন ধৰণৰ বীজগণিতৰ এইবিলাক পঢ়িব লাগিব আৰু জ্যামিতিত বিভিন্ন ধৰণৰ লাইন কোণ আৰু ইয়াত ৰাসৰ সূত্ৰ জানিব লাগিব আৰু লগতে ইয়াত কোণ এইবিলাক সকলো জানিব লাগিব লগতে ইয়াত গ্ৰাফ ডাটা হ্যান্ডলিং ইয়াত ডিস্ট্ৰিবিউশন টেবুল ইয়াত জানিব লাগিব লগতে বাৰ গ্ৰাফ আৰু ডাটা গ্ৰাফ এইবিলাক গোটেইবিলাক জানিব লাগিব লগতে ইয়াত দণ্ডচিত্ৰ কেনেকৈ বনায় স্তম্ভলেখ কেনেকৈ বনায় এই সকলোবিলাক ইয়াত জানিব লাগিব যিসকলে ম্যাথমেটিক্স বাছি লয় তেওঁলোকে এইখিনি পঢ়িব লাগিব সায়েন্সৰখিনি যিসকলে সায়েন্স বাছি ল'ব ফিজিক্স কেমিষ্ট্ৰি এণ্ড বায়োলজি এইখিনি থাকিব কাইনেমেটিক্স মোশন ইন এ ষ্ট্ৰেট লাইন ইয়াত জানিব লাগিব লছ অফ মোশন হিট এণ্ড টেম্পাৰেচাৰ লাইট সাউণ্ড শব্দ বিদ্যুৎ এইবিলাক জানিব লাগিব আৰু ঠিক তেনে কেমিষ্ট্ৰিত থাকিব লাগিব মেটেলছ এণ্ড নন মেটেলছ ধাতু আৰু অধাতু ইয়াত জানিব লাগিব ফিজিক্স এণ্ড কেমিকেল চেঞ্জ ৰাসায়নিক পৰিৱৰ্তন এইবিলাক জানিব লাগিব আৰু এসিড বেজ এণ্ড সল্ট এসিড খাৰ আৰু লৱণ এইবিলাক জানিব লাগিব আৰু ফাইবাৰ এণ্ড ফেব্ৰিক বিভিন্ন ধৰণৰ মৰাপাট আৰু লগত এইবিলাকৰ বিষয়ে জানিব লাগিব লগতে কেমিকেল এফেক্ট অফ ইলেক্ট্ৰিক কাৰেণ্ট এইটো জানিব লাগিব লগতে প্ৰদূষণৰ ওপৰতো জানিব লাগিব আৰু বায়োলজিত লিভিং ৱৰ্ল্ডত চেলছ কোষ পঢ়িব লাগিব ট্ৰান্সপোৰেশ্যন এনিমেল এণ্ড প্লান্টছ এইটো জানিব লাগিব ৰেস্পিৰেশ্যন ইন অৰ্গেনিজম প্লান্ট ৱৰ্ল্ড ৰিপ্ৰডাকশ্যন ইন প্লান্ট নিউট্ৰিশ্যন ইন প্লান্টছ ক্ৰপ প্ৰডাকশ্যন এণ্ড মেনেজমেণ্ট আৰু এনিমেল ৱৰ্ল্ডত থাকিব ইয়াত মাইক্ৰ অৰ্গেনিজম এনিমেল নিউট্ৰিশ্যন ৰিপ্ৰডাকশ্যন ইন এনিমেলছ এইখিনি পঢ়িব লাগিব যিসকল সায়েন্স ষ্টুডেণ্ট আছে তেওঁলোকে এইখিনি পঢ়িব লাগিব ছ'চিয়েল সায়েন্স যিসকলে ছ'চিয়েল সায়েন্স বাছি লয় তেওঁলোকে 60 মাৰ্কছ থাকিব ইয়াত ফাৰ্ষ্ট জিঅ'গ্ৰাফি থাকিব জিঅ'গ্ৰাফিত আমাৰ পৃথিৱী থাকিব ইয়াত পৃথিৱীত সাইজ শেপ মোচন এই গোটেইবিলাক পঢ়িব লাগিব লগতে ভূমিকম্প আৰু অসমৰ ওপৰত বেছ কৰি আমি পঢ়িব লাগিব লগতে সোলাৰ সিস্টেম সৌৰজগত থাকিব তৰা গ্ৰহ আৰু উপগ্ৰহ এইবিলাক সকলো পঢ়িব লাগিব মেজৰ ডমেইনছ অফ দ্য আৰ্থ এইটো পঢ়িব লাগিব মেজৰ লেণ্ড ফ্ৰম আৰ্থ এবাউট আসাম অসমৰ বিষয়ে জানিব লাগিব অসমৰ বিভিন্ন ধৰণৰ অসম ভূগোলৰ ওপৰত তেওঁলোক বেছিকৈ আহিব ইয়াত অসম ভূগোল পঢ়িব লাগিব আৰু লগতে ইণ্ডিয়াৰ বিষয়ে ইণ্ডিয়াৰ বতৰ ভাৰতবৰ্ষৰ বিভিন্ন ধৰণৰ বতৰ তাৰ ওপৰত এইবিলাক জানিব লাগিব ঠিক তেনেদৰে হিষ্ট্ৰীত থাকিব প্ৰি হিষ্ট্ৰী এনচিয়েণ্ট উৰ্বান চিভিলাইজেশ্যন আৰু অসম বুৰঞ্জীত আৰু বেদিক এজ থাকিব তাৰপিছত হিষ্ট্ৰী অফ আসামত থাকিব প্ৰি হিষ্ট্ৰী অফ আসাম কামৰূপৰ বিষয়ে থাকিব লাগিব বৰ্মন বংশৰ বিষয়ে জানিব লাগিব পাল বংশৰ বিষয়ে জানিব লাগিব লগতে ইয়াত মেডিয়েবল আসামত থাকিব আহোম চুতীয়া কোচ বাৰভূঞা কছাৰী তেওঁলোকৰ বিষয়ে জানিব লাগিব লগতে এমাৰ্জেন্স অফ নিউ ৰিলিজিয়াছ আইডিয়াছ জৈন ধৰ্ম আৰু বৌদ্ধ ধৰ্মৰ বিষয়ে জানিব লাগিব আৰু লগতে এনচিয়েণ্ট পিৰিয়ডত মৌৰ্যসকল গুপ্তসকল মেডিয়েবল পিৰিয়ডত তুৰ্কী আফগানসকল আৰু মোগলসকলৰ বিষয়ে জানিব লাগিব তাৰপিছত ৰাইজ এণ্ড গ্ৰোথ অফ ব্ৰিটিছ পাৱাৰ ইন ইণ্ডিয়া ৰেগুলেটিং এক্টৰ বিষয়ে জানিব লাগিব পিট ইণ্ডিয়া এক্টৰ বিষয়ে জানিব লাগিব চট্টবিলোম নীতি চিপাহী বিদ্ৰোহ আৰু ইয়াত গোটেইখিনি জানিব লাগিব ভাৰতীয় আন্দোলন অসমত ভাৰতীয় আন্দোলনৰ প্ৰভাৱ 1857 পৰা 1947 চনত ভাৰত অসমৰ স্বাধীনতা আন্দোলনৰ পৰা জানিব লাগিব আৰু লগতে ৰিফৰ্ম ডিউৰিং দ্য ৰুল অফ ইষ্ট ইণ্ডিয়া কোম্পানী শাসনকালত কি সংস্কাৰ হৈছিল সেইবিলাক জানিব লাগিব তাৰ ভিতৰত উল্লেখযোগ্য থাকিব কৰ শিক্ষা সংস্কাৰ ব্ৰাহ্ম সমাজ প্ৰাৰ্থনা সমাজ ৰামকৃষ্ণ মিছন আৰ্য সমাজ এইখিনি জানিব লাগিব আৰু ইকনমিক্সত থাকিব বেসিক কনসেপ্ট অফ ইকনমিক্স মাৰ্কেট ৰিসোৰ্স নেচাৰেল ৰিসোৰ্স হিউম্যান ৰিসোৰ্স প্লানিং এণ্ড বাজেট ফাইনান্সিয়েল ইনষ্টিটিউচন আৰু পলিটিকেল সায়েন্সও জানিব লাগিব দ্য গভৰ্ণমেণ্ট ডেমক্ৰেসি দ্য কনষ্টিটিউচন এইখিনি জানিব লাগিব যিসকলে ছ'চিয়েল সায়েন্স বাছি লয় তেওঁলোকে এইখিনি পঢ়িব লাগিব গতিকে আমাৰ ভিডিঅ' এণ্ড স্ক্ৰীনত বিভিন্ন ধৰণৰ হিষ্ট্ৰী মেথছ বিভিন্ন ধৰণৰ গ্ৰামাৰৰ ভিডিঅ'বিলাক আহি আছে তাত গৈ আপোনালোকে আগন্তুক টেট পৰীক্ষাৰ কাৰণে LP UP বাবে প্ৰিপেয়াৰ কৰিব পাৰে আজি ভিডিঅ'টি ইমানেই আছিল ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব কমেণ্ট কৰিব লগৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব